নমস্কাৰ বন্ধুবান্ধৱ সকল, আজি এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মাঘৰ আজি 1 তাৰিখ আৰু 1 তাৰিখে আমাৰ গাঁৱত এটা খানা হয় আৰু ৰাইজে মিলি খানা এটা খায়। এতিয়া খানাটো খাবলৈ গৈ আছোঁ আৰু খানাত কি কি আছে দেখুৱাম আপোনালোকক, আপোনালোকে ভিডিঅ'টো চাব। আৰু এতিয়া অলপখিনি যাওঁ খানালৈ। এতিয়া আমি ইয়াৰ খানাৰ স্থলী আহি পালোঁ আৰু ওচৰত ইয়াৰ পুখুৰী পথাৰ ইমান ধুনীয়া। অকল এয়া এতিয়া এনেকৈ চাউলবিলাক ধুই পেলাই থৈ দিছে আৰু ইয়াতে এনেকৈ ভাত বনাই আছে আৰু মানে এইটো কি বনাইছে, পনীৰ বনাই আছে ইয়াতে। আৰু এজনা আমাৰ দাদা প্ৰভুজনা এটা এনেকৈ বনাই আছে আৰু আৰু বহুত আইটেম আছে। এইবিলাক কি, এইবিলাক কি দেখা দিছোঁ ন? অঁ, এইটো বিলাহীৰ টপ, তাৰপিছত চব্জি, এয়া চব্জি আৰু আৰু এফালে আছে এইটো হৈছে মাহৰ দালি, দাইল মানে মাহৰ দাইল। তাৰপাছতে আৰু ইয়াতে কি ৰাখিছে, ইয়াতে আছে তোমাৰ মচুৰ দালি, ইয়াতে মচুৰ দাল আৰু আৰু মাছ ফ্ৰাই কৰি আছে। এইখিনি আজি আমাৰ খানাৰ আয়োজন কৰিছে আৰু ইয়াৰ ভাত এতিয়া এনেকৈ দিছে বহুত। তাৰপাছত মাছ বেলেগ ঠাইত বনাই আছে আৰু এইখিনিও দেখাম, চাই থাকিব ভিডিঅ'টো। এইয়া মাছ ফ্ৰাই কৰি আছে আমাৰ নবৌ এজনী। এয়া মাছ খালত মাছ মাৰিছিলে আৰু ইয়াতে এনেকৈ ভাজি আছে আৰু এজনী আমাৰ নবৌ। মাছ সৰু মাছৰ আদা জাল দিয়া বনাইছে এনেকৈ ধুনীয়াকৈ। এইটো মোৱা মাছ আছিলে, অঁ এইখিনি ভাজি থৈছে, এনেও বনাব আৰু। এফালে আছে মাছৰ কণী, তাৰপাছতে এফালে আছে এয়াখিনি মাছ ফ্ৰাই কৰিছে আৰু এইফালে মোৱা মাছ ভাজিছে আৰু এজনী আমাৰ বাহ, এই বাজনীয়ে বনাই আছে ধুনীয়াকৈ ভিতৰতে। চাওক দেখিব, এইখিনি এইখিনি আদা জলকীয়া আৰু এনেকৈ আদাখিনিৰে জলকীয়াখিনিৰে এই মাছখিনি জাল দিব। আৰু এয়া চাওক এডাল ইমান ধুনীয়া ফুল, আমাৰ বাহঁতৰ ঘৰতে আছিলে ভাগিনী। আমাৰ ভাগিনীজনী বৰ ধুনীয়াকৈ ফুলবোৰ ৰুইছে এনেকৈ, চাওকচোন। এয়া এইটো কি ফুল নাম নাজানো, দেখুৱাই দিছোঁ আৰু মই। এয়া ধুনীয়াকৈ ফুলবিলাক ৰুই থৈছে, এয়া এইবিলাক বহুত ফুল ৰুই থৈছে তাই। এডাল ফুলৰ নামটো জানিলে জনাবচোন আপোনালোকে কি ফুল হয়, এই ফুলডালৰ নামটো মই নাজানো। এয়া খেল ধেমালি চলি আছে এনেকৈ খানা খোৱাৰ মাজতে এইবোৰ কৰি আছোঁ। এতিয়া আমি ইয়াৰ ভাত খাবলৈ বহি গ'লোঁ আৰু কল পটুৱাৰ ভাত খাম আমি আৰু গোটেই মানুহবোৰ বহি ল'লে আৰু এনেকৈ এতিয়া আমাক ভাত দিব, বহি আছোঁ, চাই থাকিব ভিডিঅ'টো। ভাত দিলে আৰু এতিয়া আমি ভাত খাওঁ, মাছ ভাত দাইল সকলোখিনি দিছে আৰু এতিয়া ভাতখিনি খালৈ আমাক মাছৰ খাৰ দিছে, যিটো মোৱা মাছৰ বনাইছিলে জাল দিয়া বুলি কওঁ আমাৰ ফালে। তো এইটো এতিয়া খাওঁ আমি। গাইজ এতিয়া ভাত পানী খোৱা হৈ গ'ল আৰু আমি এতিয়া ইয়াত আছোঁ এনেকৈ। কেনেকুৱা হ'ল খানা, কেনেকুৱা মজা আছে, পাৰফেক্ট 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 ন? আৰু আমি এতিয়া খাই ল'লোঁ, খাই লৈ এতিয়া আমি ঘৰলৈ যাম আৰু আৰু অলপমান দেখুৱাই দিছোঁ ইয়াতে খাইছিলোঁ আমি খানা আৰু চবে খাই হৈ গ'ল। একদম সম্পূৰ্ণ গাঁৱলীয়া পৰিৱেশ, একদম মানে খাটি গাঁৱলীয়া যিবোৰ কল পটুৱাৰ আমি ভাত খাইছোঁ তেনেকৈ দেখুৱালোঁ মই অলপমান। মানে আটাইলোঁ নৱবৰ্ষৰ মানে চৰি মাঘ বিহুৰ শুভেচ্ছা জাচিলোঁ। ধন্যবাদ, মই ধন্যবাদ দিছোঁ আৰু সকলোকে মোৰ ফালৰ পৰাও ভোগালী বিহুৰ উলহ জনাইছোঁ আৰু ইয়াৰ।